গীতাবা, তোমাক মিলাদ লগ পাই খুবেই ভাল লাগিল। মই ডিজিটেল ডিভাইচৰ বিষয়ে বহু কথা শিকিলো। ধন্যবাদ ৰোহন, তোমাক সহায় কৰাটো মোৰ বাবে আনন্দদায়ক। মই জানো বৰ্তমান সময়ত ইণ্টাৰনেট বহুত প্ৰয়োজন। মই ইচ্ছা কৰোঁ তুমি আৰু সময় উলিয়াই মোক সেই বিষয়ে আৰু জ্ঞান দিয়া। মোক ভাবিব দিয়া। কাইলৈ মই আজৰি। মই নিশ্চয় কাইলৈ তোমাৰ ঘৰত যাম আৰু বিষয়ে শিকাই দিম। বাহ, আপুনি ইমান ভাল! নিশ্চয় কাইলৈ আপোনাৰ কাৰণে অপেক্ষা কৰিম। ঠিক আছে, কাইলৈ দেখা হ'ম। নমস্কাৰ বাহ, ভিতৰলৈ আহক। আপুনি আমাৰ ঘৰলৈ অহাৰ বাবে মই নথৈ আনন্দিত। মই তোমাক কথা দিছিলো ৰোহন, এতিয়া তোমাৰ কম্পিউটাৰটো চাব দিয়া। বাহ, তুমি কৈছা যে আজিকালি ইণ্টাৰনেট সকলোতে ব্যৱহাৰ হয় আৰু ই জীৱনটো সহজ কৰি তোলে। ইণ্টাৰনেটৰ বিষয়ে মোক আৰু অলপ ক'বানে? নিশ্চয় ৰোহন, তোমাৰ সহায়ৰ বাবেই আজি মই ইয়াত উপস্থিত হৈছো। প্ৰথমে ইণ্টাৰনেট কি বস্তু বৰ্ণনা কৰিব দিয়া। ইণ্টাৰনেট এবিধ কম্পিউটাৰৰ গ্ল'বেল নেটৱৰ্ক, যিটোৱে কম্পিউটাৰ ৱৰ্ল্ড ৱাইডক সংযোগ কৰে। ইণ্টাৰনেটে মানুহক সংযোগ কৰে আৰু তথ্যৰ সালসলনি কৰে আৰু গোটেই পৃথিৱীৰ তথ্যসমূহ জানিবলৈ দিয়ে। ইণ্টাৰনেটৰ যোগেদি তুমি এক মুহূৰ্তৰ ভিতৰতে তথ্য বা মেছেজ যিকোনো জেগালৈ পঠাব পাৰা। ইণ্টাৰনেটৰ ব্যৱহাৰৰ বিষয়ে কৈছো। বিভিন্ন ক্ষেত্ৰত ইণ্টাৰনেটৰ বহুত প্ৰয়োজন আছে, সেইবোৰ তলত দিয়া ধৰণে। আচলতে সংযোগ ব্যৱস্থা, ইলেক্ট্ৰনিক মেইল ব্যৱহাৰৰ দ্বাৰা ইণ্টাৰনেটৰ জৰিয়তে তথ্যসমূহ পঠাব বা পাব পাৰি। ইণ্টাৰনেটৰ জৰিয়তে বিভিন্ন ক্ষেত্ৰত চাকৰিৰ সন্ধান পোৱা যায়। মানুহবোৰে উপযুক্ত চাকৰিটোৰ বাবে তেওঁলোকৰ সংক্ষিপ্ত বিৱৰণসমূহ অনলাইন প্ৰচাৰ কৰিবও পাৰে। পৃথিৱীৰ বিভিন্ন ক্ষেত্ৰৰ কিতাপ বা পঢ়া শুনাৰ লগত সম্পৰ্ক থকা প্ৰায়বোৰ বস্তু ইণ্টাৰনেটত সহজে বিচাৰি উলিয়াব পাৰি। আগশাৰীৰ এনচাইক্লোপিডিয়াবোৰ অনলাইনত সহজে উপলব্ধ। ইণ্টাৰনেটত স্বাস্থ্য আৰু ঔষধৰ সম্পৰ্কে বহুতো কথা জানিবলৈ পোৱা যায়। মানুহবোৰে ইণ্টাৰনেটৰ জৰিয়তে বহুতো বেমাৰ আৰু ইয়াৰ পৰা পাব পৰা পৰিত্ৰাণৰ বিষয়েও জানিব পাৰে। কোনো লোকে ইণ্টাৰনেট বিভিন্ন পৰ্যটক স্থানৰ বিষয়ে জানিবলৈও ব্যৱহাৰ কৰে আৰু ই হলিডে টুৰ্ছ, হোটেলছ, ট্ৰেইন আৰু ফ্লাইট আদিৰ টিকট আদি বুকিং কৰিবলৈও ব্যৱহাৰ কৰে। বা আমি আমাৰ কম্পিউটাৰবোৰত ইণ্টাৰনেট কেনেকৈ পাম? ইণ্টাৰনেট সংযোগ কৰিবলৈ আমাক কিছুমান ডিভাইচ আৰু কিছুমান নেটৱৰ্ক ছাৰ্ভিচ প্ৰভাইডাৰ্ছ লাগিব। এয়া কিছুমান ইণ্টাৰনেট সংযোগ কৰিব পৰা পথ। ডায়েল আপ কানেকশ্যন, ইণ্টাৰগ্ৰেটেড ছাৰ্ভিচেছ ডিজিটেল নেটৱৰ্ক, ডাইৰেক্ট ইণ্টাৰনেট এছেছ, ডিজিটেল ছাবস্ক্ৰাইবাৰ লাইন। ইণ্টাৰনেট সংযোগ কৰিবলৈ ডায়েল আপ কানেকশ্যনত টেলিফোন লাইন ব্যৱহাৰ কৰা হয়। কম্পিউটাৰেৰে মডেম ব্যৱহাৰ কৰি হোম ফোন লাইনৰ লগত সংযোগ কৰে। ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰৰ মডেম এটা লৈ কল কৰা হয় আৰু ইণ্টাৰনেট উপলব্ধ কৰিবলৈ লিংক তৈয়াৰ হয়। ইণ্টাৰনেট সংযোগ কৰাৰ এইটোৱেই প্ৰথম প্ৰণালী আছিল। আই এছ ডি এন ডায়েল এপৰ সৈতে একেই যদিও ই ডিজিটেল ফোন লাইনৰ যোগেদি সংযোগ স্থাপন কৰে। ই একে সময়তে ইণ্টাৰনেট আৰু ফোন ব্যৱহাৰ কৰিবলৈ সুবিধা প্ৰদান কৰে। এই নেটৱৰ্ক ব্যৱহাৰ কৰিবলৈ এটা বাহিৰা গট মডেমৰ প্ৰয়োজন। আই এছ ডি এনে পাব্লিক টেলিফোন নেটৱৰ্কৰ যোগেদি ৱাইড বেণ্ডৱিথৰ ডিজিটেল ট্ৰেন্সমিশ্যন সক্ষম কৰি তোলে। ইয়াৰ মানে একে সময়তে অধিক তথ্য আদান প্ৰদান কৰিব পাৰিব। ডাইৰেক্ট কানেকশ্যনত ডায়েলিং আৰু ইণ্টাৰনেট বা অন্য নেটৱৰ্কত লগন কৰাৰ প্ৰয়োজন নহয়। ই ষ্টেবল বেণ্ডৱিথৰ প্ৰদান কৰে আৰু স্থিৰ অদৃশ্যতাৰ প্ৰতিশ্ৰুতি দিয়ে, যিবোৰ গুণ অন্য পাব্লিক প্লেটফৰ্মত দিয়া নহয়। ডি এছ এল আৰু ব্ৰডবেণ্ড হৈছে কেবল ইণ্টাৰনেট ছাৰ্ভিচৰ দৰে উচ্চ গতিসম্পন্ন ইণ্টাৰনেট ছাৰ্ভিচেছ। ডি এছ এল প্ৰযুক্তিয়ে ইণ্টাৰনেট বিচ্ছিন্ন নকৰাকৈ গ্ৰাহকে একেটা ফোন লাইনত ইণ্টাৰনেট আৰু টেলিফোন সেৱাৰ ব্যৱহাৰৰ অনুমতি দিয়ে।
ডিএছএল ইণ্টাৰনেট সেৱা প্ৰধানকৈ ঘৰ আৰু সৰু ব্যৱসায়ত ব্যৱহাৰ কৰা হয়। ইণ্টাৰনেট উপলব্ধ কৰিবলৈ তিনিটা সাধাৰণ উপাদানৰ প্ৰয়োজন হয়, মডেম, ইণ্টাৰনেট ছাৰ্ভিচ প্ৰভাইডাৰ আৰু ব্ৰাউজাৰ। মডেম এনে এটা ডিভাইচ য'ত কম্পিউটাৰক তথ্যৰ আদান প্ৰদান কৰিবলৈ সুবিধা প্ৰদান কৰে। এই ডিভাইচে কম্পিউটাৰক ইণ্টাৰনেটৰ সৈতে সংযোগ কৰে। আৰু ISP এক প্ৰতিষ্ঠান যিয়ে ইণ্টাৰনেট উপলব্ধ কৰিবলৈ উপায় অৱলম্বন কৰে। ব্ৰাউজাৰ এক ছফ্টৱেৰ য'ত বৰ্তমান সময়ৰ আৰু নেভিগেটৰ সংবাদ পোৱা যায়। কিছু জনপ্ৰিয় ব্ৰাউজাৰ হ'ল ইণ্টাৰনেট এক্সপ্ল'ৰাৰ, মজিলা ফায়াৰফক্স, গুগল ক্ৰোম আৰু ছাফাৰী। কেবলছ আৰু ৱায়াৰলেছ টেকন'লজিৰ সহায়ত ইণ্টাৰনেট সংযোগ কৰিব পাৰি। এটা কম্পিউটাৰে ৱায়াৰলেছ টেকন'লজিৰ লগত ৱাইফাই কাৰ্ডৰ সমৰ্থন কৰে। ৱাইফাই কাৰ্ডে কম্পিউটাৰ আৰু নেটৱৰ্কৰ মাজত এক ৱায়াৰলেছ সংযোগ কৰিবলৈ সক্ষম হয়। মোৰ কিছু বন্ধুৰ মোবাইল ফোনত ইণ্টাৰনেটৰ সুবিধা আছে। মোবাইল ফোনত কেনেকৈ ইণ্টাৰনেট পাব পাৰিবা? মোবাইল ফোনত ইণ্টাৰনেট উপলব্ধ কৰিবলৈ কিছুমান বস্তুৰ প্ৰয়োজন হয়। মোবাইল ফোনত ইণ্টাৰনেট সমৰ্থন কৰিব পৰা হ'ব লাগিব। মোবাইল ফোন সেৱাই তথ্য প্ৰেৰণ কৰিব পৰা হ'ব লাগিব। ফোনত ইণ্টাৰনেট উপলব্ধ কৰিবলৈ মোবাইল ছাৰ্ভিচ প্ৰভাইডাৰৰ লগত ডাটা ছেটিংছ থাকিব লাগিব। 2G, 3G আৰু 4G নেটৱৰ্কৰ দ্বাৰা ইণ্টাৰনেট ব্যৱহাৰ। 2G, 3G আৰু 4G নেটৱৰ্কত G-এ জেনেৰেশ্যন বুজায়। জিৰ আগত যিমান ডাঙৰ সংখ্যা থাকিব তাৰ অৰ্থ সি সিমানেই বাৰ্তা প্ৰেৰণ বা গ্ৰহণ কৰিবলৈ সিমানেই শক্তিশালী হ'ব। সেয়ে ৱায়াৰলেছ নেটৱৰ্কৰ পৰা উচ্চমানৰ ক্ষমতা পোৱাৰ যোগ্যতা থাকে। নেৰোবেণ্ড ডিজিটেল নেটৱৰ্কৰ ওপৰত ভিত্তি কৰি 2G নেটৱৰ্ক হয়। ছিগনেলবোৰ ডিজিটেল ফৰ্মেটৰ দ্বাৰা প্ৰেৰণ কৰা হয়। ই কলবোৰৰ গুণসমূহ উন্নত কৰে আৰু তথ্য প্ৰেৰণত দেখা দিয়া জটিলতাসমূহ দূৰ কৰে। যন্ত্ৰটো ইণ্টাৰনেট উপলব্ধ মোবাইল ৱৰ্কৰ 3rd generation দিনক দিনে জনপ্ৰিয় হ'বলৈ ধৰিছে আৰু ই ব্যৱহাৰকাৰীসকলক মোবাইলছ আৰু টেবলেটছৰ দৰে কৰিব পৰাকৈ তৈয়াৰ কৰিছে। 3G নেটৱৰ্কত তথ্য প্ৰেৰণ বা গতিৰ পৰিসৰ 484 KBPSৰ পৰা 2 MBPSৰ মাজত সীমাবদ্ধ থাকে। সেয়ে এই নেটৱৰ্ককে ভইচ 3G নেটৱৰ্কেইত অধিক তথ্য প্ৰেৰণ কৰিবলৈ অনুমতি দিয়ে আৰু ভিডিঅ' কলিং, নথি পত্ৰ প্ৰেৰণ, ইণ্টাৰনেট চাব পৰা, অনলাইন TV, HD ভিডিঅ'চ, খেল খেলা আদি বহুতো কৰিব পাৰে। ইণ্টাৰনেটৰ লগত সদায় সংযোগ হৈ থাকিব খোজাসকলৰ বাবে 3G শ্ৰেষ্ঠ। 4G generation মোবাইল নেটৱৰ্কে বহুতো মূল্যৱান বৈশিষ্ট্যৰ যোগান ধৰিব বুলি বিশ্বাস। এই যুগত 3G সকলোবোৰ সুবিধা তথ্য প্ৰেৰণৰ গতিৰ পৰিসৰ 100 MBPSৰ পৰা 1 GBPSৰ মাজত। মোৰ মোবাইল ফোনত ইণ্টাৰনেট কেনেকৈ সংযোগ কৰিব পাৰি দেখাই দিবানে? নিশ্চয় ৰোহন, মোক কীপেড মোবাইল ফোন আৰু এণ্ড্ৰইড ফোনত ইণ্টাৰনেট কেনেকৈ সংযোগ কৰে দেখাবলৈ দিয়া। এই পদক্ষেপবোৰ ভালদৰে লক্ষ্য কৰা। কীপেড বেছড ফোনত ইণ্টাৰনেট সংযোগ কৰিবলৈ প্ৰথমে মেনিউ ছিলেক্ট কৰি তাৰ পিছত ইণ্টাৰনেটত যাব লাগে। এতিয়া হোম পেজ খুলি লৈ হোম বা হোম স্ক্ৰীন ছিলেক্ট কৰি 0 প্ৰেছ কৰি ধৰি থাকক। পাছত ৱেব এড্ৰেছত সোমাবলৈ এড্ৰেছটো ছিলেক্ট কৰিব লাগিব। এড্ৰেছত সোমাই অ'কেটো ছিলেক্ট কৰিব। তাৰ পাছত ৱেব বিচাৰিবলৈ চাৰ্চ টাৰ্মত সোমাই চাৰ্চটো ছিলেক্ট কৰিব। এই সেৱাটো সংযোগ কৰাৰ পাছত ইয়াৰ পৃষ্ঠাত ব্ৰাউজিং কৰিব পাৰিব। ৱাইফাই ছেটিংছ চাবলৈ ছেটিংছত যাব লাগে। ছেটিংছ এণ্ড কানেক্টিভিটি ছিলেক্ট কৰি ৱাইফাইত যাব লাগে। কোনটো সংযোগত সংযোগ কৰিব সেইটো আগতেই নিৰ্ধাৰণ কৰি ল'ব লাগে। যদি পাছৱৰ্ডৰ প্ৰয়োজন হয় তেন্তে পাছৱৰ্ডটো দিব লাগে। এণ্ড্ৰইড ফোনৰ ইণ্টাৰনেটৰ সৈতে সংযোগ কৰিবৰ বাবে প্ৰথমে এণ্ড্ৰইড ফোন বা টেবলেটৰ ছেটিংছ মেনুলৈ যাব লাগে। ইয়াক ছেটিংছ আইকন বা ন'টিফিকেশ্যন বাৰত গৈও কৰিব পাৰি।
এতিয়া ছেটিংছ মেনুত ৱায়াৰলেছ এণ্ড নেটৱৰ্কৰ ছেটিংছত যাব লাগিব। তাৰ পিছত মোৰ বা মোৰ ছেটিংছত ক্লিক কৰিব। এতিয়া ৱাইফাই ৱায়াৰলেছ এণ্ড নেটৱৰ্ক ছেটিংছত গৈ দুটা উপায়েৰে সংযোগ কৰিব পাৰি। মোবাইল ইণ্টাৰনেট ৱাইফাই ইণ্টাৰনেটৰ সৈতে সংযোগ কৰিবৰ বাবে নটিফিকেশ্যন বাৰলৈ গৈ বা মোবাইল ডাটাত যাব লাগে বা ৱায়াৰলেছ এণ্ড নেটৱৰ্কছ অপশ্যনত মোৰ ছেটিংছ অপশ্যনত যাব লাগে। তাৰ পাছত মোবাইল নেটৱৰ্কছ বাটনত ক্লিক কৰিব লাগে। তাৰ পাছত চেক মোবাইল ডেটা চেক বক্স ইয়াত ক্লিক কৰাৰ পিছত ফোনটোৱে ইণ্টাৰনেট সংযোগ পায়। এণ্ড্ৰইড ফোনত ৱাইফাই কানেক্টটো থাকে, ৱাইফাই ছাৰ্ভিচৰ লগত কেনেকৈ সংযোগ কৰিব পাৰি? অতি সহজ। কেনেকৈ কানেক্ট কৰিব পাৰি তোমাক কওঁ শুনা। প্ৰথমতে নটিফিকেশ্যন মেনুলৈ গৈ ৱাইফাই অপশ্যনটো অন কৰিব লাগে। তেতিয়া উপলব্ধ কিছুমান ইণ্টাৰনেট নেটৱৰ্ক অপশ্যন আহে। তাৰ যিকোনো এটা নেটৱৰ্ক ছিলেক্ট কৰিব লাগে। যদি ইতিমধ্যে ছেভ কৰা থাকে তেন্তে সেই নেটৱৰ্কৰ লগত সংযোগ হৈ যায়। যদি পাছৱৰ্ডৰ প্ৰয়োজন হয় তেন্তে পাছৱৰ্ডটো দিব লাগে। মোবাইল ব্ৰডবেণ্ড টেকনলজি, যাক ৱায়াৰলেছ ৱাইড এৰিয়া নেটৱৰ্ক বুলিও কোৱা হয়, ই মোবাইল ইণ্টাৰনেট কানেক্টিভিটিত সহায় কৰে। এটা ডাটা কাৰ্ড আৰু ডাটা প্লেনৰ প্ৰয়োজন হয়। ডিভাইচ আৰু ডাটা প্লেন পোৱাৰ পাছত নিশ্চিত কৰিব যে চিম আৰু মোবাইল ব্ৰডবেণ্ড সক্ৰিয় হৈ আছে। আপোনাৰ মোবাইল অপাৰেটৰ নাইবা ডিভাইচ বিক্ৰেতাই এইটো কৰাৰ তথ্য দিব। প্ৰথমবাৰৰ বাবে ব্ৰডবেণ্ড সংযোগ কৰিবলৈ নিম্নলিখিত পদক্ষেপবোৰ লক্ষ্য কৰক। নটিফিকেশ্যন এৰিয়াত গৈ কানেক্ট টু নেটৱৰ্কত ক্লিক কৰক। মোবাইল ব্ৰডবেণ্ড নেটৱৰ্কত গৈ ৰাইট ক্লিক কৰি কানেক্টত ক্লিক কৰক। যদি বিচাৰে পইণ্ট নেম, ইউজাৰ নেম আৰু পাছৱৰ্ড দিয়ক। প্ৰয়োজন হলে সলনি কৰি কণ্টিনিউ কৰক। টু কানেক্ট টু দ্য ইণ্টাৰনেট ইউজিং ব্ৰডবেণ্ড ইণ্টাৰনেট সংযোগ কৰিবলৈ নেটৱৰ্ক আইকনত ক্লিক কৰি নিজৰ মোবাইল ব্ৰডবেণ্ড নেটৱৰ্কৰ নামত ক্লিক কৰি কানেক্ট কৰক। যদি প্ৰয়োজন হয় নিজৰ পিনটো দিয়ক আৰু এণ্টাৰ কৰক। ব্ৰডবেণ্ড ইণ্টাৰনেট বিচ্ছিন্ন কৰিবলৈ তলৰ পদক্ষেপসমূহ লক্ষ্য কৰক। নটিফিকেশ্যন এৰিয়াত থকা নেটৱৰ্ক আইকন কৰি কানেক্ট টু নেটৱৰ্ক খোলক। মোবাইল ব্ৰডবেণ্ড নেটৱৰ্কৰ নামত বিচ্ছিন্ন কৰিবলৈ ক্লিক কৰক। মই শুনিছো স্মাৰ্টফোন বা টেবলেটক লেপটপৰ লগত সংযোগ কৰিব পাৰি, এইটো সঁচানে বাইদেউ? হয়, তুমি নিশ্চয়কৈ স্মাৰ্টফোন বা টেবলেটক লেপটপৰ লগত সংযোগ কৰিব পাৰিবা। তোমাৰ স্মাৰ্টফোন বা টেবলেটক লেপটপৰ লগত সংযোগ কৰিবলৈ তুমি তাক এটা ৱাইফাই হটস্পটলৈ পৰিৱৰ্তন কৰিব পাৰিবা। এণ্ড্ৰইড ফোন বা টেবলেটক লেপটপৰ লগত সংযোগ কৰিবলৈ তলৰ পদক্ষেপবোৰ লক্ষ্য কৰক। প্ৰথমে ৱায়াৰলেছ এণ্ড নেটৱৰ্ক ছেটিংছ মেনুলৈ যাওক। কিছুমান ফোনৰ ৱায়াৰলেছ হটস্পট সংযোগ কৰিবলৈ এপছ থাকে। এতিয়া টেটৰিং এণ্ড পৰ্টেবল হটস্পটত ক্লিক কৰক। তাৰ পিছত পৰ্টেবল ৱাইফাই অন কৰক আৰু নেটৱৰ্ক নেম আৰু পাছৱৰ্ড দিয়ক। তাৰ পিছত লেপটপৰ সোঁফালৰ চুকত দেখুওৱা কানেকশ্যনসমূহৰ ভিতৰত আপোনাৰ প্ৰয়োজনীয় অন কৰক। ইণ্টাৰনেটৰ বিষয়ে শিকাটো আমোদজনক নহয়নে বাৰু? আহা এতিয়া অনুশীলনত ভাগ লওঁ। বা তুমি জানানে আমি ইণ্টাৰনেটত কিবা বিচাৰিবলৈ হাইপাৰলিংকৰ আগত কিয় www বুলি লিখিব লাগে? www-এ ৱৰ্ল্ড ৱাইড ৱেব বুজায়। ৱৰ্ল্ড ৱাইড ৱেব, ইয়াৰ বিষয়ে মই বহুত শুনিছো, তুমি ইয়াৰ বিষয়ে বিশদভাৱে কবানে? নিশ্চয় ৰোহন, ৱৰ্ল্ড ৱাইড ৱেব কি হয় মোক কবলৈ দিয়া। ৱৰ্ল্ড ৱাইড ৱেব www-এ ৱৰ্ল্ড ৱাইড ৱেব বুজায়। ৱৰ্ল্ড ৱাইড ৱেব বা ৱেব ইণ্টাৰনেটৰ ছাবছেট হয়, কিন্তু একে নহয়। ৱেব এক পৃষ্ঠা যি ৱেব ব্ৰাউজাৰৰ ব্যৱহাৰৰ দ্বাৰা উপলব্ধ। IRC আৰু ইমেইল আদি সকলোবোৰ ইণ্টাৰনেটৰ অংশ, কিন্তু এই সকলোবোৰ ৱৰ্ল্ড ৱাইড ৱেবৰ অংশ নহয়।
হাইপার টেক্সট ট্রান্সফার প্রোটোকল এক পদ্ধতি যা কম্পিউটারলৈ ওয়েব পেজেস প্রেরণ কৰিবলৈ ব্যবহার করা হয়। হাইপার টেক্সটর জড়িয়ে একটা শব্দ বা ফ্রেজ একটা লিঙ্কর জড়িয়ে বেলেগ ওয়েবসাইটলৈও নিব পাৰি। ওয়ার্ল্ড ওয়াইড ওয়েবর সামগ্রী। ওয়ার্ল্ড ওয়াইড ওয়েবর সামগ্রীবর হৈছে ওয়েব সার্ভার, ওয়েব ব্রাউজার, ওয়েব পেজ, ওয়েবসাইট, ওয়েব এড্রেসেস। ওয়েব সার্ভার একটা প্রণালী যে ইন্টারনেট ব্যবহার করোতাজনক বিষয় বস্তু বা সেবা আগবায়। ওয়েব সার্ভারবর কিছুমান কম্পিউটার যুর ওয়েব পেজ প্রদান করে। ওয়েব সার্ভার একটা আইপি এড্রেস আর এক ডোমেইন নেম থাকে। উদাহরণস্বরূপে যদি আমি ব্রাউজারত url://www.google.com index.html লিখু, ই সেই ওয়েব সার্ভারটলৈ একটা অনুরোধ প্রেরণ করে যিটোর ডোমেইন নাম google.com। তারপর সার্ভারটোয়ে নেমড index.html পেজটো আনি আমার ব্রাউজারলৈ প্রেরণ করে। ওয়েব ব্রাউজার এক সফটওয়্যার যে ইন্টারনেটত ওয়ার্ল্ড ওয়াইড ওয়েবর ফটো ভিডিও তথ্য চাব পারি। ক্লায়েন্ট অথবা সার্ভার মডেলর কারণে ব্রাউজার এক কম্পিউটারর ক্লায়েন্ট যিটোয়ে ওয়েব সার্ভার আর তথ্য সংযোগ করে। আকো ওয়েব সার্ভারে তথ্য ওয়েব ব্রাউজারলৈ পঠিয়াই দিয়ে। তথ্যর ফলাফল কম্পিউটারত দেখাব আর যন্ত্রটোয়ে বেলেগ বেলেগ ইন্টারনেট ব্রাউজারর সমর্থন করিব। ওয়েব পেজ হল যে ওয়ার্ল্ড ওয়াইড ওয়েব বনালে। ইয়ার তথ্য সমূহ HTMLত লিখা হয় আর ওয়েব ব্রাউজারের সহায়ত অনুবাদ করা হয়। ওয়েব পেজবর স্ট্যাটিক আর ডাইনামিক। স্ট্যাটিক পেজবুরে একই বিষয়বস্তুবর একই সময়তে দেখায়। ডাইনামিক পেজবুরে বিষয়বস্তুবর সলনি করিব পারে। PHP, PERL, ASP আর JSP এই ভাষাবুরে ওয়েব পেজ লিখা হয়। ওয়েবসাইটবর কিছুমান ওয়েব পেজর সমষ্টি যাক সাধারণতে নির্দিষ্ট কোনো বিষয় বা সামঞ্জস্য থকা বিষয়লৈ গঠিত করা হয়। ওয়েবসাইট এটা খুলুতে প্রথমে যি পেজ আহে তাক হোম পেজ বোলে। ওয়েব এড্রেস এক এড্রেস যত অ্যাক্সেস প্রটোকল ডোমেইন নেম থাকে। ই সাধারণতে ওয়েব পেজ এটার এড্রেস, ছবি বা অন্য তথ্য সমূহ প্রদর্শন করে। ওয়েব ব্রাউজারবর অ্যাপ্লিকেশনস প্রোগ্রাম হয় যাক ওয়ার্ল্ড ওয়াইড ওয়েবর তথ্য আহরণ করবলৈ গঠন করা হয়। ওয়েব ব্রাউজারের সহায়ত আমি ডাউনলোড, বুকমার্ক, পাসওয়ার্ড আদি করিব পারো। ই স্পেল চেক, সার্চ ইঞ্জিন টুলবার্স, টেবল ব্রাউজিং, এডভার্টাইজমেন্ট, ফিল্টারিং এন্ড HTML অ্যাক্সেস কিজ, পপ আপ এন্ড ব্লকিং আদি করাত সহায় করে। বিভিন্ন প্রকারের ওয়েব ব্রাউজারের বিষয়ে শিকুয়া হা। ওয়েব ব্রাউজারের বিভিন্ন প্রকার ইন্টারনেট এক্সপ্লোরার, ফায়ারফক্স, ক্রোম, অপেরা, সাফারি। ইন্টারনেট এক্সপ্লোরার মাইক্রোসফটে 1995 চনত মাইক্রোসফট উইন্ডোজ সহযোগী ব্রাউজার হিসাবে ডেভেলপ করেছিল। ইন্টারনেট এক্সপ্লোরার একটা সদব্যবহৃত সার্চ ইঞ্জিন থাকে। এই ব্রাউজারটো অনলাইনত যিকোনো তথ্য চাবলৈ, অনুসন্ধান করবলৈ আর টেকনোলজিবর সুরক্ষা করবলৈ সহজ। ফায়ারফক্স মজিলার বনুয়া এক ব্রাউজার যাক জনপ্রিয়তার ক্ষেত্র স্থান দ্বিতীয়। তুমি কম্পিউটার ফায়ারফক্স ব্যবহার করা নে? হয়, এইটোৱেই সেইটো যিটো মই মোৰ কম্পিউটাৰত ব্যৱহাৰ কৰোঁ। গুগল ক্ৰোম এক ৱেব ব্ৰাউজাৰ যি গুগলৰ দ্বাৰা ডেভেলপ হয়। ই এনিমেল ডিজাইন আৰু টেকনলজি সংযোগ কৰি ৱেবক সহজ আৰু দ্ৰুতগতিত কৰে। অপেৰা এক ব্ৰাউজাৰ যি 1996 চনত অপেৰা ছফ্টৱেৰৰ দ্বাৰা ডেভেলপ হৈছিল। অপেৰা বাকীবোৰ ব্ৰাউজাৰতকৈ সৰু আৰু দ্ৰুতগতিৰ। ই দ্রুত আর ইয়ার কীবোর্ড ইন্টারফেস, মাল্টিপল উইন্ডোজ, জুম ফাংশনস আর বহুতো ব্যবহার করবলে সহজ। জাভা আর নন জাভাত ই সহজে উপলব্ধ। নতুন প্রজন্মর কারণে এই ব্রাউজার এক আদর্শস্বরূপ।
সাফাৰী এক ৱেব ব্ৰাউজাৰ যি এপল আই এন চি আৰু মেক অ' এছ এক্সৰ দ্বাৰা ডেভেলপ হয়। ই পৰীক্ষামূলকভাৱে জানুৱাৰী 2003 প্ৰথম মুকলি কৰা হয়। এক্স এইচ টি এম এল চি এছ এছ টুৰ দৰে উন্নতমানৰ টেকনলজি সমৰ্থন কৰে। বাইদেউ, এতিয়া মোক ব্ৰাউজাৰটো কেনেকৈ খোলাই হ'ব দেখুৱাই দিয়া। ঠিক আছে ৰোহন, এতিয়া তলত দিয়া ষ্টেপসমূহলৈ লক্ষ্য কৰা। প্ৰথমে ষ্টাৰ্ট বাটনত ক্লিক কৰা। তাৰপিছত অল প্ৰগ্ৰেমছলৈ গৈ যিকোনো ব্ৰাউজাৰ্ছত এটা ক্লিক কৰা। এতিয়া এটা ইণ্টাৰনেট পেজ খোল খাব। সাধাৰণতে ৱেব ব্ৰাউজাৰ্ছবোৰ তলত দিয়া দৰে ভাগ কৰা হৈছে। টাইটেল বাৰেৰে ৱেব পেজটোৰ ৱেব ব্ৰাউজাৰৰ নামটো দেখুৱায়। ইয়াত তিনিটা উইণ্ড' বাটন থাকে, মিনিমাইজ, ৰিষ্টোৰ ডাউন বা মেক্সিমাইজ আৰু ক্লোজ। আমি চাব বিচৰা ৱেবছাইটৰ নামটো এড্ৰেছ বাৰত লিখা হয়। ইয়াত গ', ৰিফ্ৰেছ আৰু ষ্টপ বাটনছ থাকে। গ' বাটনে পেজট এটা অহাত সহায় কৰে, ৰিফ্ৰেছ বাটনে পেজটো ৰিলোড হোৱাত সহায় কৰে আৰু ষ্টপ বাটনে চলি থকা কামটো ৰখোৱাত সহায় কৰে। এড্ৰেছ বাৰৰ বাওঁহাতে বেক আৰু ফৰৱাৰ্ড বাটনছ আছে। বেকে আগৰ পেজলৈ ঘূৰি যোৱাত আৰু ফৰৱাৰ্ডে নতুন পেজলৈ যোৱাত সহায় কৰে। মেনিউ বাৰত ফাইল, এডিট, ভিউ, ফেভৰেটছ, টুলছ এণ্ড হেল্প আদি বাটন থাকে। যিটো ঠাইত ৱেব পেজ বা ৱেবছাইটটো আহে তাক ৱেবছাইট এৰিয়া বুলি কোৱা হয়। ষ্টেটাছ বাৰে ৱেবছাইটটোৰ স্থিতিৰ বিষয়ে অৱগত কৰে। ছাৰ্চ ইঞ্জিনবোৰ ৱেবছাইট হয় যাৰ সহায়ত আমি কোনো তথ্যৰ অনুসন্ধান কৰিব পাৰোঁ। কিছুমান সদব্যৱহৃত ছাৰ্চ ইঞ্জিনবোৰ হৈছে গুগল, য়াহু আৰু এম এছ এন ইত্যাদি। গুগল এটা সদব্যৱহৃত ছাৰ্চ ইঞ্জিন থাকে। ছাৰ্চ ইঞ্জিনবোৰে কিছুমান ইলেক্ট্ৰনিক মেচিনৰ সহায়ত যেনে ৰবট, স্পাইডাৰৰ সহায়ত তথ্যসমূহ বিচাৰে। এই ইঞ্জিনবোৰে ইণ্টাৰনেটৰ ডব্লিউ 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 কে সামৰি সকলোতে তথ্যসমূহ বিচাৰে। মাল্টি বা মেটাবোৰে ছাৰ্চ ইঞ্জিনৰ তথ্যসমূহ বিচাৰিবলৈ এটাতকৈ অধিক ছাৰ্চ ইঞ্জিনৰ ব্যৱহাৰ কৰে, উদাহৰণ গুগল, ৱিং ইত্যাদি। ডাইৰেক্টৰীয়ে ৱেবছাইটৰ ডাইৰেক্টৰী ব্যৱহাৰ কৰে যিবোৰ মানুহৰ দ্বাৰা তথ্যৰ ভিত্তিত পৰীক্ষা আৰু ভাগ কৰা হয়, উদাহৰণস্বৰূপে য়াহু। ছাৰ্চ ইঞ্জিনৰ ইণ্টাৰনেটত তথ্য বিচাৰিবলৈ ব্যৱহাৰ কৰা হয়। ছাৰ্চ ইঞ্জিনবোৰ ৱেব পেজৰ সৈতে একে হয় আৰু ইয়াক খুলিবলৈ ৱেব পেজৰ প্ৰয়োজন হয়। সাধাৰণতে এই অনুসন্ধান কোনো এটা শব্দ বা বাক্যৰ ওপৰত ভিত্তি কৰি কৰা হয়। এটা শব্দ বা ফ্ৰেজ আহে তাক কীৱৰ্ড বোলে। এই ফলাফলবোৰ কোনো ৱেব পেজৰ ফটো বা আন কোনো ধৰণৰ ফাইলৰ দিব পাৰে। আটাইতকৈ জনপ্ৰিয় ছাৰ্চ ইঞ্জিনবোৰ হৈছে www.google.co.in, www.bing.com। আমি ইণ্টাৰনেটত যিকোনো বিষয় অনুসন্ধান কৰিবলৈ ছাৰ্চ ইঞ্জিন কেনেকৈ ব্যৱহাৰ কৰিম? তলৰ ষ্টেপসমূহৰ মতে কৰি গ'লে গুগলৰ সহায়ত যিকোনো তথ্য পাব পাৰিবা। প্ৰথমতে ৱেব ব্ৰাউজাৰটো খোলা। তাৰ পাছত এড্ৰেছ বাৰত বা লোকেশ্যন বাৰত www.google.co.in টাইপ কৰা। ধৰা হওক আপুনি গ্ৰাম্য ভাৰত বিদ্যালয়বোৰৰ বিষয়ে চাব বিচাৰে, তেন্তে স্কুলছ ইন ৰুৰেল ইণ্ডিয়া বুলি টাইপ কৰিব লাগে। এতিয়া ছাৰ্চ বাটনত ক্লিক কৰক বা এণ্টাৰ কীটো প্ৰেছ কৰক। ৰিজাল্ট হিচাপে কিছুমান লিংক আহিব, নিজৰ পছন্দৰ লিংকটো ক্লিক কৰক। তোমাক বেলেগ কোনো বিষয়ত তথ্য লাগে তেতিয়া বেক বাটনত গৈ ছাৰ্চ ইঞ্জিনৰ হোম পেজলৈ যাব লাগে। এতিয়া চাব বিচৰা বিষয়টোত টাইপ কৰিব, তাৰপিছত ছাৰ্চ বাটনত ক্লিক কৰিব লাগে। বিষয়টো সম্পৰ্কীয় কেইবাটাও লিংক আহিব, তাৰ পৰা নিজৰ পছন্দৰ লিংকটো ক্লিক কৰিলে হয়। যদি পেজটো পুনৰবাৰ চাব বিচাৰে তেন্তে তাক আমি বুকমাৰ্ক কৰি ৰাখিব পাৰোঁ।
তাৰ পিছত ব্ৰাউজিং উইণ্ডৰ সোঁফালে থকা ক্লোজ বাটনত ক্লিক কৰিব লাগে। এতিয়া ৰোহন, তুমি নিজে ছাৰ্চ ইঞ্জিন ব্যৱহাৰ কৰোঁতে চাব বিচাৰিছো। নিশ্চয়কৈ বা, মাত্ৰ মোক কোৱা মই কি বিচাৰিব লাগে। ঠিক আছে, গুগলত গ্ৰাম্য ভাৰতত কম্পিউটাৰ শিক্ষা বিষয়টো বিচাৰি চোৱা। প্ৰথম স্তৰ, ৱেব ব্ৰাউজাৰ খোলক। দ্বিতীয় স্তৰ, এড্ৰেছ বাৰত www.google.com টাইপ কৰক। তৃতীয় স্তৰ, চাৰ্চ বাকচত টাইপ কৰক কম্পিউটাৰ লিটাৰেচি ইন ৰুৰেল ইণ্ডিয়া। চতুৰ্থ স্তৰ, ক্লিক কৰক গুগল চাৰ্চ। পঞ্চম স্তৰ, কম্পিউটাৰ লিটাৰেচি ইন ৰুৰেল ইণ্ডিয়া সম্বন্ধীয় বিভিন্ন ফলাফল দেখুৱাব। এতিয়া যিহেতু তুমি ইণ্টাৰনেটৰ বিষয়ে বহুতো কথা জানিলা, এই অনুশীলনত ভাগ লওঁ আহা।